কাকজান অঞ্চলৰ অন্যতম অগ্ৰণী শিক্ষা অনুষ্ঠান আৰোহণ একাডেমীৰ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ উদ্যোগত আৰু শ্ৰী শ্ৰী দক্ষিণপাট আশ্ৰমী সত্ৰ ছটাই আৰু শ্ৰী শ্ৰী বাসুদেৱ সেৱা সমিতিৰ সহযোগত সাম্প্ৰতিক প্ৰেক্ষাপটত নৈতিক শিক্ষা আৰু আধ্যাত্মিক শিক্ষাৰ প্ৰাসংগিকতা শীৰ্ষক এক ব্যতিক্ৰমী বক্তৃতা অনুষ্ঠানৰ বিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰা হয়। এই বক্তৃতা অনুষ্ঠানত ছটাইস্থিত দক্ষিণ আশ্ৰমী সত্ৰৰ ডেকা সত্ৰাধিকাৰ শ্ৰী শ্ৰী জগন্নাথ দেৱগোস্বামী উপস্থিত থাকি নিৰ্ধাৰিত বিষয়ৰ ওপৰত গুৰু গাম্ভীৰ্য বক্তব্য আগবঢ়ায়। উক্ত অনুষ্ঠানত আৰোহণ একাডেমীৰ অধ্যক্ষকে প্ৰমুখ্য কৰি কাকজান অঞ্চলৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি, ছাত্ৰ ছাত্ৰী, শিক্ষক, কৰ্মচাৰী উপস্থিত থাকি সহযোগিতা আগবঢ়ায়। শেষত সত্ৰাধিকাৰগৰাকীয়ে সুমধুৰ কণ্ঠেৰে হৰিনাম কীৰ্তন কৰি অনুষ্ঠানৰ সফল সমাপ্তি ঘটায়। আজি আমাৰ আধ্যাত্মিক পাঠদান আছিল আৰোহণ একাডেমী বিদ্যালয়ত। যোৱা বিশ আগষ্টত আমি জগন্নাথ বৰুৱা মহাবিদ্যালয়ত আমি সুযোগ পাইছিলোঁ আধ্যাত্মিক সেৱা আগবঢ়াবলৈ। আমাৰ বাসুদেৱ আধ্যাত্মিক সেৱা সমিতিৰ এটাই লক্ষ্য, উঠি অহা প্ৰজন্মক কিদৰে আধ্যাত্মিক অনৈতিক জ্ঞানেৰে জ্ঞানৱন্ত কৰি আমাৰ সমাজখনক ভাতৃত্বৰ বান্ধোনেৰে এখন বৰ অসম গঢ়াৰ যি আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি সপোন, সেই সপোন বাস্তৱায়িত হওক আৰু সেই বাস্তৱায়িত কৰিবলৈ যাওঁতে আধ্যাত্মিকতা অবিহনে পুষ্য বিচাৰণ হীন স্বচ্ছাত পশুনাম হোৱাটো আমি নিবিচাৰোঁ। গতিকে আমাৰ ভাই ভণ্টিসকল, আমাৰ সন্তানসকল প্ৰত্যেকেই আত্মবোধত আধ্যাত্মিক জ্ঞানত নিজকে নিযুক্ত কৰি দেশৰ একো একোজন সুস্থ নাগৰিক হৈ এক ভাতৃত্ববোধৰ সমাজ গঢ়ি উঠক, এই আমাৰ বাসুদেৱ সেৱা সমিতিৰ মূল লক্ষ্য। অসম আদিত্য, টিয়ক।